চুকছৰ পি এছত এটা কেছ আছিলে 84 কেছ নাম্বাৰ 84/23 আণ্ডাৰ ছেকশ্যন 406/379 আই পি চি সেইটোত মানে একচুৱেলি আমাৰ যিখিনি আমাৰ ইয়াতে গৌশালাৰ পাউণ্ড আছে আমাৰ জিলাত তাত টোটেল 8টা আছে 8টা গৌশালাৰ পাউণ্ডত যিবিলাক গৰু কোৰ্টৰ বা জিম্মাত দিয়া হয় বা দিয়া হৈ আছিল তাত ভালেখিনি মিছএপ্ৰপ্ৰিয়েশ্যন বা মহুৱা হোৱাটো আমি মানে ইনকোৱাৰীত গম পাইছিলোঁ আৰু পোৱাৰ পিছত আমি সেইবাবে এটা কেছ ৰেজিষ্টাৰ কৰিছিলোঁ সেইটো কেছটো আমাৰ যোৱা ইংৰাজী মাৰ্চ মাহৰ 4 তাৰিখে আমাৰ ৰেজিষ্টাৰ হৈছিলে হোৱাৰ পিছত ইনভেষ্টিগেশ্যন আমি ভালেখিনি ডকুমেণ্টছ কালেক্ট কৰি বহুতবিলাক বস্তু ভেৰিফাই কৰিব লগা আছিল আৰু সেইখিনি ভেৰিফাই হোৱাৰ পিছত আমি কনফাৰ্ম হৈছিলোঁ যে তেওঁলোকৰ যিটো জিম্মাত থকা গৰু তাৰপৰা নোহোৱা হৈছে আৰু সেইমৰ্মে আমি যোৱাকালি টোটেল মানে 5 মানুহক এৰেষ্ট কৰিছোঁ সেই মানুহকেইজন হ'ল আব্দুৰ ৰহিম আকণ্ঠ তেওঁ এখন চুকছৰ পাউণ্ড বুলি পাউণ্ড এখন আছে তেওঁ তাৰ মালিক হয় এজন আছে ফিৰাজুল শেখ তেওঁ মানে চুকছৰ জি পি পাউণ্ড বুলি পাউণ্ড এখন আছে তাৰ তেওঁ মালিক মনিৰুল ইছলাম তেওঁ পুত্ৰ একেখন পাউণ্ডতে কাম কৰে আনিছুৰ ৰহমান তেওঁ ফুটিডাঙাত এখন ৰাষ্ট্ৰীয় গৌশালা বুলি পেলাই গৌশালা এখন আছে গতিকে সেই ফুটিডাঙা গৌশালাত তেওঁ মেনেজিং পাৰ্টনাৰ তাৰপিছত হাছিদুৰ ৰহমান তেওঁ ভাৰতীয় গৌৰৱসা বাহিনী যিটো ভাৰতীয় সেইটো এটা মানে সেয়া একেই গৌশালা হয় তেওঁলোকে সেইখন চলাই আছিলে আৰু তাৰ মানে তেওঁ মেনেজিং পাৰ্টনাৰ হাছিদুৰ ৰহমান আৰু আজিউল হক সেইকেইজন মানুহ এতিয়ালৈকে আমি এৰেষ্ট কৰিছোঁ আৰু তাৰ বাহিৰে আমাৰ আৰু দুখন গৌশালা আমাৰ এতিয়াও মানুহ ধৰিবৰ কাৰণে বাকী আছে সেইখিনি ধৰিলে আমাৰ গোটেইখিনি গৌশালাৰে মানুহক ধৰা কমপ্লিট হ'ব হয় অজয়পাল নাই এতিয়ালৈকে তেখেত আটক কৰা হোৱা নাই কাৰণ এই যিখিনি গৌশালা যিখিনি আছে গৌশালাবিলাক একচুৱেলি নৰ্মেল পাউণ্ডৰ নিচিনা নহয় তাত কেইবাজনো মেম্বাৰ্ছ থাকে চবে লগ লাগি গৌশালাবিলাক খোলে গতিকে তাত যদি যিজনে একচুৱেলি ফিল্ডত যিয়ে মেনেজ কৰে বা যিয়ে পুলিচৰ পৰা মানে থানাৰ পৰা যেতিয়া তেওঁলোকে কোৰ্টৰ অৰ্ডাৰ লৈ পেলাই জিম্মা লৈ লয় যিখিনি মানুহে জিম্মা লৈ পেলাই লৈ আহে সেইখিনি মানুহক আমি ইনিচিয়েলি আমি তেওঁলোকক আমি প্ৰথম পাইছোঁ আৰু বাকী এন জি অ' বা এনেকুৱা ধৰণৰ খোলাতে যিখিনি মানুহ মেম্বাৰ্ছ থাকে চববিলাক মানুহ আমি ইনভল্ভ নহ'বও পাৰে গতিকে এতিয়া তেওঁ এৰেষ্ট কৰা কথা ভবা নাই কি ক'লে বৈধ নাই গৌশালা যিখিনি আছে গৌশালাখিনি তেওঁলোকে প্ৰপাৰ আমাৰ যিটো পাৰ্মিটিং অথৰিটি থাকে তেওঁলোকৰ মানে যি আমাৰ ডি চি অফিচ হয় আৰু তেখেতসকলৰ পৰা পাৰ্মিশ্যন লৈ পেলাই গৌশালাবিলাক খোলা আছিলে গৌশালাখিনি অবৈধ নহয় নাই এতিয়া কেৱল ফুটপথৰ কাৰণে মাতিছিলোঁ মই যোৱাকালি এৰি দিয়া হৈছে নাই কেছ বুলি নহয় একচুৱেলি মই আপোনাক কথাটো বুজাই কৈছোঁ যে মানে যিখিনি পাউণ্ড হয় পাউণ্ডবিলাক কেনেকুৱা হয় পঞ্চায়তৰ পৰা পাৰ্মিশ্যনটো লৈ পেলাই পাউণ্ডটো খোলে তাত ডাইৰেক্ট ওনাৰশ্বিপ থাকে আৰু যিখিনি গৌশালা হয় গৌশালাবিলাকৰ একচুৱেলি এটা এন জি অ' ৰেজিষ্ট্ৰেশ্যন থাকে এন জি অ' ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত তেওঁলোকে এটা এখন বডি থাকে এখন মেনেজিং বডি থাকে আৰু সেই বডিত অকল এজন নহয় নিয়াৰলি 15-20 মেম্বাৰ্ছ থাকে গতিকে আমাৰ ওচৰত দুখন গৌশালা আছে এখন হ'ল ৰাষ্ট্ৰীয় গৌশালা আনখন হ'ল ভাৰতীয় গৌশালা এই দুখন গৌশালাত কেৱল মাত্ৰ 2 বা 3 মানুহ নহয় অন্ততঃ 20-25 মানুহ আছে মই সেইটোৱে ক'লোঁ যে আজি মই কাৰোবাক সুধিবৰ কাৰণে মাতিছোঁ তেওঁক যে এৰি দিয়া হৈছে তেনেকুৱাও নহয় গোটেই এই যিকেইজন ধৰিছোঁ তেওঁলোকৰ ষ্টেটমেণ্ট আৰু তেওঁলোকৰ বাকীখিনি কথাৰ পৰা বাকী আমি সিদ্ধান্ত ল'ব পাৰিম টোটেল আমি যিটো মিছএপ্ৰিভেশ্যন টোটেলটো আপোনাৰ মানে মিছএপ্ৰিভেশ্যন যদি কয় যে টোটেল কিমান গৰু নোহোৱা হৈছে মোৰ হিচাপত বা আমাৰ ইনভেষ্টিগেশ্যনৰ হিচাপত 994 সেইটো বৰ্তমান আমি হিচাপতকৈ কমকৈ পাইছোঁ তাত আৰু এটা কথা আছে যে লাষ্ট প্ৰায় 3 বছৰ গৰুবিলাক দি থকা হৈছে গতিকে 994 বৰ্তমান তেওঁলোকৰ হিচাপতকৈ কম আছে যিটো কোৰ্টৰ ৰেজিষ্টাৰ আৰু তেওঁলোকৰ ষ্টক যিটো তাৰে মাজত ডিফাৰেঞ্চ 994 কিন্তু তাৰ মাজত নেচাৰেলি লাষ্ট 3 বছৰ বহুতবিলাক গৰু নৰ্মেল মানে ডেথ হ'বই নেচাৰেল কথা গতিকে যিহেতু গৰুবিলাক বহুত এক্সট্ৰিম কণ্ডিশ্যনৰ পৰা ৰিকভাৰ কৰি অনা পানীৰ মাজৰ পৰা উঠাই লৈ অহা হয় নেচাৰেলি গৰু মৰেও তাতে গতিকে এতিয়া তেওঁলোকে আমাক পি এম ৰিপৰ্ট ছাবমিট কৰিছিলে যে ইমানখিনি গৰু মৰিছে এতিয়া পি এম ৰিপৰ্ট যিখিনি পালোঁ সেই পি এম ৰিপৰ্টত ভালেখিনি একচেপ্টেবল পি এম ৰিপৰ্ট আছে ভালেখিনি আকৌ ফাৰ্ডাৰ ভেৰিফিকেশ্যনৰ কাৰণে দৰকাৰ আছে গতিকে এই যদি ফিগাৰ 994 এই ফিগাৰটো ডেফিনেটলি কমিব কাৰণ যিখিনি পি এম ৰিপৰ্ট আমি পাম মানে পালোঁ সেইখিনি ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত এইটো ফিগাৰ কমিব কিন্তু গৰু মিছএপ্ৰিভেট হৈছে সেইটো সত্য নহয় ক'ৰ্টৰ পৰা হোৱা নাই আমি চুৱ মতে কেছ বুলি কয় পুলিচে নিজে লওঁ আমি এইটো আমি নিজে লোৱা কেছ আছিলে নাই নাই ক'ৰ্ট একচুৱেলি কি হৈছিলে আমি যেতিয়া প্ৰচিডিউৰটো হ'ল যে গৌশালা বা বাউণ্ডবিলাক কোৰ্ট পুলিচে প্ৰথম গৰুটো চিজ কৰে কোৰ্টক চিন কৰায় আৰু কোৰ্টে তেওঁলোকৰ ওচৰত লিষ্ট এখন থাকে যে ইমানখন পাউণ্ড আছে ডিষ্ট্ৰিক্টত ইমানখন গৌশালা আছে কোৰ্টে নিজে অৰ্ডাৰ পাছ কৰি দিয়ে যে অমুক গৌশালা গৰুকেইটা দিয়া হওক আমি কোৰ্টৰ অৰ্ডাৰটো ফ'ল' কৰি পেলাই গৰুকেইটা আমি হেণ্ড অভাৰ কৰি দিওঁ দিয়াৰ পিছত পুলিচৰ কোনো দায়িত্ব নাথাকে এইটো কোৰ্ট আৰু
গোচালৰ মাজৰ কথা, কোৰ্টে নিজে মানুহ পঠিয়াই পেলাই চেক টেক কৰি থাকে। কিন্তু যেতিয়া আমি মানে যিহেতু আমাৰ লোকেলত আছিল, আমি কেতিয়াবা ভিজিটত যাওঁতে দেখা পাওঁ যে আমি ভবাতকৈ গৰু কম আছে, তেতিয়া আমি বস্তুটো আমি ৰিপৰ্ট কৰিলোঁ, আমি কোৰ্টকো জনালোঁ। তাৰপিছত কোৰ্টে তেওঁলোকৰ ৰেজিষ্টাৰ লৈ পেলাই তেওঁলোকৰ মানুহ পঠিয়াই পেলাই চেক কৰাই পেলাই গম পালে যে সঁচাকৈ গৰু কম আছে। তেতিয়া আমি আমাৰ কোৰ্টত যিজন PSI বুলি কয়, PSIক মতাই আনি পেলাই আমি চুৰ মতো FIR লৈ পেলাই আমি কেছটো আমি ইনভেষ্টিগেট কৰিছিলোঁ, আমি ৰেজিষ্টাৰ কৰাইছিলোঁ। এইটো ক্ষেত্ৰত গোশালাত দিয়াৰ ক্ষেত্ৰত আৰক্ষী মানুহ জড়িত থকা নাই, সেইটো আমি কনফাৰ্ম কৰিব পাৰোঁ। এইকাৰণে যে মানে আৰক্ষীৰ প্ৰয়োজন নাথাকে ইয়াতে, ইনফেক্ট আৰক্ষীৰ প্ৰয়োজন নাথাকে, কাৰণ এবাৰ তেওঁলোকক জিম্মাত দি দিয়া হয়, দিয়াৰ পিছত সেইটো আৰক্ষী তাত যোৱাৰ দৰকাৰ নাথাকে, কাৰণ আৰক্ষীৰ কাষ্টডিটো নাথাকে, গতিকে আৰক্ষীৰ ইয়াতে প্ৰয়োজন নাথাকে, গতিকে সেইটো হয় মানে তেওঁলোকৰ লগত থাকে গৰুকেইটা, তেওঁলোকে মোক এইটো ইটছ মেনিপুলেশ্যন, তেওঁলোকে তেওঁলোকৰ যিটো ডাটাত তেওঁলোকে মানে ৰিচিভ কৰিলে, ৰিচিভ কৰি পেলাই মই ক'লোঁ যে নেচাৰেল ডেথৰ কাৰণে গৰু মৰিব পাৰে, যদি নেচাৰেল ডেথ 10টা হৈছে সিহঁতে নেচাৰেল ডেথ 20টা দেখাব চেষ্টা কৰিছিলে। গতিকে এই যিখিনি গোটেই বস্তুটো এতিয়া PM ৰিপৰ্টত নিৰ্ভৰ কৰি আছে ভালেখিনি, আৰু প্ৰত্যেকখন PM ৰিপৰ্ট আমি আকৌ ডক্টৰ বা ৰিভেৰিফাই কৰাব লাগিব, সেইটো প্ৰচেছ চলি আছে। কিন্তু এতিয়ালৈকে যিখিনি পাইছোঁ তাৰ ভিত্তিত আমাৰ কাৰণে ছাফিচিয়েণ্ট গ্ৰাউণ্ড আছিলে এৰেষ্ট কৰিবৰ কাৰণে, সেইকাৰণে আমি কেইটামান এৰেষ্ট কৰিছোঁ। কেছ আমাৰ টোটেল 8টা টোটেল আমাৰ গোচালা আৰু পাউণ্ড আছিলে, এই 8টাৰে ওনাৰ এগেষ্টে আছিলে। কিন্তু তাৰ ভিতৰত মানে আমি 2টা, এটা আমাৰ এইখিনি ভীমাপাৰাত এখন পাউণ্ড এখন আছিলে, তেওঁলোকে 37টা গৰু পাইছিলে আৰু তেওঁলোকৰ ৰেকৰ্ডত 37 ওলাইছে। আৰু আমি যিদিনাখন আমাৰ কেছ ৰেজিষ্টাৰ হৈছিলে, আমি সেইদিনাখনৰ পৰা আমাৰ ডিষ্ট্ৰিক্টত আমি তেওঁলোক মানে এই 8টা গৌচালা আৰু পাউণ্ডকে আমি গৰু দিয়া বন্ধ কৰি দিছিলোঁ, তেওঁলোকে তাৰ লাষ্ট 3 মাহত এটা গৰু পোৱা নাই। গতিকে তেওঁলোকৰ ৰেকৰ্ডটো এজ ইট ইজ আছে, আৰু তেওঁলোকৰ ৰেকৰ্ডত আমি সেইটোৱে পাইছোঁ, যাৰ যাৰ ৰেকৰ্ড কাৰেক্ট পাইছোঁ তেওঁলোকে এতিয়ালৈকে এৰেষ্ট কৰাৰ কথা ভবা নাই, যাৰ যাৰ ৰেকৰ্ডত গণ্ডগোল পাইছোঁ তেওঁলোকে এৰেষ্ট কৰাৰ কথা ভাবিছোঁ। আৰু এই দুখন যিদুখন আমি মানুহ এতিয়ালৈকে এৰেষ্ট কৰা নাই বা এৰেষ্ট কৰাৰ কথা ভবা নাই, তেওঁলোকক দিয়া গৰু যি দিয়া হৈছিলে সেইটো ফিগাৰ্ছো বহুত কম আছিলে, এটাত 15টা দিয়া আছিলে, এটাত 37 দিয়া আছিলে, গতিকে সেইটো তেওঁলোকক মানে ছাছপেক্ট কৰিবলৈ কথা নাছিলে।